মই জানো মই এটা মহা পাপ কৰিবলৈ ওলাইছো, কিন্তু মোৰ হাতত যে আৰু বেলেগ উপায়ো নাই। এতিয়া আমি কি কৰিম নিদীপ? কি কৰিম মানে? যদি তুমি সঁচাকৈ প্ৰেগনেণ্ট হৈছা তেনেহলে আমাৰ হাতত এটাই উপায় আছে। কি উপায়? তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙন।